তো গাইজ মই আজি আপোনালোকক দেখুৱাম আমি কেনেদৰে ঘৰতে বহি পেলাই হাই ভল্টেজ তৈয়াৰ কৰিব পাৰোঁ উইথ বেটাৰী। তো বুজিছে নহয়, লগতে আছে এটা সৰু গিভআৱে। তো ব'লক গিভআৱেটো ক'ম মই, লগতে ভিডিঅ'টো আপোনালোকে এনজয় কৰক। তো গাইজ প্ৰথমতে আমাক লাগিব 0.1 UF 275 ভল্টৰ AC লাগিব এটা, মই কৈছোঁৱেই। লগতে আমাক লাগিব মই দেখুৱাই দিছে এটা 224 PF এটা, লগতে লাগিব এটা 203 PF এটা, সেইটো মই মাত্ৰ ক'লোৱেই। দুটা লাগিব আৰু বেলেগ বেলেগ ধৰণৰ, আৰু এটা লাগিব এইটো 2N2222A লাগিব। এইটো ইম্পৰ্টেণ্ট হয় আৰু এইটো নহ'লে মানে জেনেৰেট নহয় আৰু এইটো, বুজিছে নহয়। নেক্সট লাগিব আমাক, বুজিলে মানে স্ক্ৰীণত লিখি দিছোঁ আপোনালোকে চাই লওক। 220 HM and 1K ৰেজিষ্টাৰ, সেইটো লাগিব। দুটা লাগিব চাগে, দুটাই লাগিব। আৰু এইটোতো মই কৈ এইটো চাওক, এইটো মানে বহুত পাৱাৰ মানে ইম্পৰ্টেণ্ট হয় আৰু এইটো এটা most ইম্পৰ্টেণ্ট এটা, বুজিছে নহয়। তো এইটোও লাগিব, প্লাছ এটা বেটেৰী লাগিব 7 ভল্ট বা 5 ভল্টৰ হ'লেই হ'ল। আৰু মোবাইলৰ বেটেৰী আছে ন, মোবাইলৰ বেটেৰী খুলি ল'ব আপোনালোকৰ মোবাইলৰ পৰা, হয় নহয়। মোবাইলৰ বেটেৰী ইম্পৰ্টেণ্ট, সেইটো লাগিবই। আৰু তাৰ ট্ৰেন্সফৰ্মাৰ বুলিয়ে ক'ম আৰু কি বুলি ক'ম ন, এনেকৈ বেলেগকৈ ক'লে বুজি নাপাব কাৰণে মই ট্ৰেন্সফৰ্মাৰ বুলি কৈছোঁ। আৰু এনেকুৱা এটা লাগিব। এইটো ইনভাৰ্টাৰত পায়, ইনভাৰ্টাৰ আছে, কনভাৰ্টাৰ দেখিছে নহয়, পাৱাৰ হেৰি কৰে কনভাৰ্টাৰত, তাত পোৱা যায়, টিভিত পোৱা যায়। তো এতিয়া আমি ৱেৰিং কৰিম। তো এইটো মই মানে কৈ নাযাওঁ, আপোনালোকে নিজে ভিডিঅ'টো চাই পেলাই বুজি পাব। মই ক'লে আপোনালোকে অলপ মানে বেয়া পাব, সেইকাৰণে মই কৈ নাযাওঁ। আপোনালোকে ভিডিঅ'টো চাওক আৰু চাই থাকক, অ'কে। এণ্ডলৈকে চাব, তাত মই এটা গিভআৱে আছে। তোমারে ছবিতে আবির খানো প্রাণতে তুমি অঙ্কিতা দুচকু তোমাক আঁকো উশাহৰে গহনা তোমাৰে ছবিতে আবিৰ খানো প্ৰাণতে তুমি অঙ্কিতা দুচকু তোমাক আঁকো এতিয়া যে তুমি তো গাইজ গিভআৱেটো এইটোৱে, যেন এতিয়া প্ৰতিটো ভিডিঅ'ত থাকিব এটা ৰিডিম কোড। ইয়াত মই স্ক্ৰীণত 4 ডিজিটৰ এটা ৰিডিম কোড দি থাকিম। 4 ডিজিটৰ মানে 16 ডিজিটৰ, য'তে ত'তে দিম মই। আপোনালোকে সেইটো গৈ পেলাই মানে গোটেইকেইটা গোটাই পেলাই প্লে ষ্ট'ৰত গৈ পেলাই হেৰি কৰি ল'ব, বুজিলে নহয়। তো প্ৰতিটো ভিডিঅ'ত থাকিব, আপোনালোকে চাব, ৰিডিম কোডটো ল'ব। 150 থাকিব। তো এইটো আছিল এটা সৰু গিভআৱে। তো ধন্যবাদ।